আজি কলেজ ট্ৰিপৰ পাৰ্ট 3 মানে তৃতীয় খণ্ড তাৰ আগৰ ভিডিঅ'টো চাই গম পাইছিলেই নহয় কেনেকুৱা ছুইজাৰলেণ্ডৰ দৰে পৰিৱেশ এইটো ভিডিঅ' চাইও গম পাব বাৰু ইয়াত দেখিছে নহয় ছুইজাৰলেণ্ডৰ নিচিনা ৰাস্তা আৰু পৰিৱেশ ৰাস্তাবোৰ ছুইজাৰলেণ্ডৰ দৰে হ'লেও কিন্তু বহুত অকোৱা পকোৱা ইয়াতে হামখুৰি খাই পৰি দিম যেন লাগে ছুইজাৰলেণ্ডৰ কথা ইয়াতে সামৰো বৰ্তমান আহি আমাৰ মূল ডেষ্টিনেশ্যন পাই গ'লো মানে লাংভকু আকৌ এতিয়া মোৰ লগতে আপোনালোকে দৃশ্য চোৱাৰ কথা আৰু প্ৰাকৃতিক সৌন্দৰ্য মোৰ লগৰ কোনো নোচোৱাৰ আগতে মই আগতে চাম বুলি বকু পিন্ধা আগুৱাই গ'লো যাবতো লাগিবই কাৰণ মই এটা বাঘ হয় না আপোনালোকেতো জানেই চাগে নাজানে যদি কৈ দিছোঁ মই এটা বাঘ হয় দেই বাঘ বেলেগ হোৱা মুখেৰে কিমান যে টেপেৰ কথা ক'লে হয় মই আকৌ বান্দৰটোৰ নিচিনা মুখখনৰ ভাঁজ দেখুৱাই ঘূৰি ফুৰিছোঁ আমুকা আকৌ ভইচ অভাৰ কৰিহে ভিডিঅ' বনাই সেইকাৰণে আকৌ আগত সৌ চোচৰাখন দেখি পেলাই ৰখিবই নোৱাৰিলোঁ নহয় সৰুতে যে কিমান যে কান্দিছিলোঁ এইখনত উঠাত লৈ সৰুকালৰ চখটো আকৌ এবাৰ পূৰালোঁ ডাঙৰ হ'লেও এইখনত উঠা মজাই বেলেগ দেই চুচৰি খুব মজা ল'লোঁ এতিয়া আমাৰ এডভেঞ্চাৰ কৰিবলৈ গৈ বাঘ হাতী সন্মুখীন নহ'লেই হ'ল আৰু কি যে কৈ থাকোঁ নহয় মই নিজে এটা বাঘ সেইটো কথা পাহৰিয়ে গৈছিলোঁ মোৰ লগত আমাৰ ককাই কংকনো আছে দেই কংকন বহুত টেলেণ্ট তেওঁৰ বাকীখিনি ইয়াৰ নেক্সট এপিছডত